এটা সাউন্ড প্রুফ হেৰি নেকি এই বস্তু হেতো এখিনি গম পাই মানে লগাই দিলা মানে অলপ মই নোটিস কৰি আছো কথা কিন্তু তুমি এটা কাম কৰিবা তুমি খোৱাটো মেইনটেইন কৰা খোৱাটো খাও কি খোৱা দিবা সবে গম পাই মই জুম দিলে চিনি পাতে গম পাই মই কি খাও মই ঠিকছে খাও এজ এজ লগে লগে হেৰি হয় হেতো হয় বাৰু আৰু এটা কথা আকৌ আমাৰ খিন মানুহক এটা বদনাম দিয়ে যে খিন মানুহে বহুত খায় কাৰণে কি কয় হয়নে খাও এটো নিচা নহয় এটো হেতো সঁচা কথা গাত নালাগে মেটাবলিজমটো বহুত আমাৰ ফাস্ট হয় হেতোৱে হেলো জেএস এস ফেমিলি মই আপোনালোকৰ মৰমৰ হিমাশ্ৰী শইকীয়া আৰু আজি আমাৰ লগত আছে কোন আহিৰণ শৰ্মা ওয়েলকাম টু মাই শো একদম থ্যাংক ইউ গতিকে এতিয়া আমি কি কথা পাতিম আমি কেজুৱালি কথা পাতিম কেজুৱালি আৰু বিন্দাস আৰু যি সকল লোকে আহিৰণ দা নিছিল আহিৰণ দা নহয় সৰি মোক কি দাদা আহি গৈছে আৰু যি সকল লোকে যিখিনিয়ে মানে আহিৰণৰ নিচিনা যদি ভিডিঅ' বনাব বিচাৰে তেওঁলোকৰ কাৰণে ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব গতিকে স্কিপ নকৰাকৈ চাব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চব কৰি দিব আৰু মোৰ এটা চেনেল আছে ব্লগ চেনেল সদায় কওঁ আজিও কম সেইটোও চাব লাইক কমেণ্ট শ্বেয়াৰ চব কৰি দিব দেই অ'কে এতিয়া ষ্টাৰ্ট কৰোঁ দিয়া তোমাৰ ইউটিউবত কেনেকৈ আহিলা এতিয়া তোমাৰ ঘৰ ক'ত চব কৈ যোৱা ইউটিউবত অহাটোৰ আগত ঘৰ চৰ গ'লোঁ মই গুৱাহাটীত থাকোঁ গুৱাহাটীতে ইয়াতে হাতীগাঁও ফালে এতিয়া হাতীগাঁও ক'ত সেইটো নকওঁ আৰু হাতীগাঁও ফালে থাকোঁ এণ্ড অলছ' মোৰ বয়সটো যদি কওঁ মই কিমান 18 বছৰ 19 হ'ব আৰু মানে 19 ধৰি লওক কাৰণ এই বছৰ এই বছৰটোত 19 হৈ যাব তাৰপিছত এয়া আৰু মই এতিয়া বিকম ফাৰ্ষ্ট চেম পঢ়ি আছোঁ কেচি দাসৰ পৰা সেইখিনিয়ে আৰু ইউটিউবত যদি মই অহাটো কওঁ মোৰ জাৰ্ণিটো ইউটিউব মোৰ এনেই একাউণ্ট হিচাপেতো বহুত আগতে খোলা আছিল ইউটিউব মানে কেনেকুৱা মোৰ 2020 ইউটিউব একাউণ্ট খুলিছিলোঁ তেতিয়া নিজৰ অহিৰণ শৰ্মা বুলি নাই খোলা অহিৰণ শৰ্মা বুলি নাই খোলা মই হেৰি বুলি খুলিছিলোঁ স্কিনি ৰোষ্ট বুলি খুলিছিলোঁ আৰু তাতে ফেচবুক পেজ এটাও খুলিছিলোঁ স্কিনি ৰোষ্ট বুলি এণ্ড ইনষ্টাগ্ৰামত মই ভিডিঅ' দিছিলোঁ মেইনলি যদিও ইউটিউবটো খুলিছিলোঁ ইউটিউবত ভিডিঅ' নিদিছিলোঁ এনেই কেতিয়াবা ঢালি দিওঁ কিবা এটা এনেই ফাল তুমি এই ৰিলছিলৰ কিবা কিবি পাৰ্ট এটা দি দিওঁ ইনষ্টাগ্ৰামত কি কৰিছিলোঁ লকডাউনৰ টাইম আছিল লকডাউনৰ টাইমত বা ধুনীয়াকৈ ইয়াত এদিন মোৰ মানে মাইণ্ডত আহিল আৰু এদিন এইবোৰ বহুত চলি আছিল প্লে ডেট এনেকুৱা কিবা কিবি মই ভাবিলোঁ কি প্লে ডেট চে ডেট চবেই কৰা হৈছিল মানে তেতিয়া যি নোলায় কিয় চব বস্তু মানে এটা মানে ছিকুৱেঞ্চত ওলাবই চবৰে চ' তেতিয়া ভাবিলোঁ কি কিয় ইহঁতক মই অলপ বেয়াকৈ কওঁ নেকি অলপ বেলেগ হ'ব বস্তুটো চবেই একেই ওলাই থাকে মই এটা উল্টাও কৰোঁ চ' এদিন কি কৰিলোঁ এক মিনিটৰ ইনষ্টাগ্ৰামৰ ভিডিঅ' এটা বনাই দিলোঁ আৰু এনেই গালি চালি দি পেলাই কি লকডাউনতে লকডাউনতে এই সেইটো টাইমতে তাৰপিছত দিলোঁ তাৰপিছত সেই ভিডিঅ'টো এনেইতো মোৰ কিমান তেতিয়া কিমান 200-300 ফলোৱাৰ্ছ আছিল চাগে সেইটো বেয়া ফল মানে কিবা 3000 ভিউজ গ'ল মই ভাবিলোঁ বাহ ইমান যায় মোৰ কাৰণে বহুত আৰু এইখিনি সেইটো কথা বোলো বাহ ইমান গৈছে মানে কমেণ্ট চমেণ্ট আগতে মোক কোনো কমেণ্ট নিদিয়ে অচিনাকি মানুহে কমেণ্ট দিয়া হ'ল বোলো বা চাইচোন মানুহে তাৰপিছত মই এইটো প্ৰত্যেক থাৰ্চডে এটা এটা ভিডিঅ' ঢালা হ'লোঁ এনেকৈ এক মিনিটত সেইটো আইডিয়া ষ্টাৰ্টিঙত মোক কোনো নাই দিয়ে একদম বিগিনিঙত তাৰে পিছত কি হ'ল এদিন মই সমৰদা যে এনিঅলজি সমৰদাক এদিন মই মেছেজ দিলোঁ যে দাদা আপুনি মোৰ ভিডিঅ' চাইছে দি এনে তেনেকৈ চাবচোন তাৰপিছত সি চাই পেলাই সি আৰু ক'লে আৰু যে এই বঢ়িয়া বনোৱাচোন ৰোজ চেনেল খোলা মই তেতিয়া ভাবিলোঁ যে চেনেল পাৰি তাৰপিছত মই ক'লোঁ ঠিক আছে দাদা তেনেকৈ ভিডিঅ' বনোৱা কণ্টিনিউ ৰাখিলোঁ আৰু পিছত সি এদিন কি কৰিলে মোৰ এটা ভিডিঅ' ফেচ এপ তেতিয়া মাজতে বেয়া ট্ৰেণ্ড হৈছিল সেইটো টাইমত চ' সেই ফেচ এপৰ ওপৰত মই এটা ভিডিঅ' এটা বনাই দিলোঁ এই আৰু সেইটো কি কৰিলে সমৰদাই লৈ পেলাই সিহঁতৰ ফেচবুক পেজত দি দিলে গো গুৱাহাটী গণ তেতিয়া গো গুৱাহাটীখনত দিলে আৰু এইটো উইদিন ওৱান নাইট আই গেছ 12,000 নে কি মানে 35,000 নে তেনেকুৱা টাইপমানত ভিউজ গৈছিল এইটো আৰু মূল দৰে ল'ৰা এটাক মটিভেট কৰিবৰ কাৰণে এইখিনি ইনাফ তাৰপিছত এনেকৈ ভিডিঅ' বনোৱা কৰিলোঁ সেনেকৈয়ে ৰোজ বনাওঁ এক মিনিট তাৰে মাজত গালি চালিও খালোঁ আৰু এনেকৈ হ'ল তাৰপিছত ভাবিলোঁ কি এদিন মোক সমৰদাই চাজেষ্ট কৰিলে যে তুমি 10 মিনিটমানৰ এনেকুৱা এটা ভিডিঅ' বনোৱা পূৰা আৰু মোক ক'লে কি ইউটিউবত ঢালা মই ক'লোঁ ইউটিউবত ভয় লাগে ইউটিউবততো জিৰ' নায়েই তেতিয়া ছাবস্ক্ৰাইবাৰ নাই 20 ছাবস্ক্ৰাইব কৰে তাৰপিছত মই ভাবিলোঁ যে মই ইনষ্টাগ্ৰামতে ধৰিলোঁ যিহেতু তাতে 2000 মানুহ আছিল এটলিষ্ট সেইটো টাইমত গ'লে দিয়া দিলোঁ তাৰপিছত এক ৰাতিৰ ভিতৰত 10,000 গুচি গ'ল সেইটোৰ পিছত আৰু মই এভৰি উইক এটা এটা ৰোজ দিয়া ষ্টাৰ্ট কৰিলোঁ এইটো কণ্টিনিউ ৰাখিল কেতিয়াবা সেই 10 ৰোজ ভিডিঅ'ৰ মাজত মই এটা ৰোজ ভিডিঅ' ইউটিউবত ঢালি দিওঁ সেনেকৈ ইউটিউবত কেইটামান আছে আৰু এনেকৈ সেনেকৈ টাইপ আছিল আৰু তাৰপিছত ভালকৈ ইউটিউবত আহিলোঁ 2021 জুলাইত সেইটো এটা বেলেগ এটা লকডাউন আছিল সেই লকডাউনটো জাষ্ট গুচিছিল অলপ সেইটো লকডাউনৰ মাজত মই ক'লোঁ যে তাৰে আগত মই ইউটিউবত ভিডিঅ' এনেকৈ নকৰিছিলোঁ এনে অলপ জিথিৰ লগত তেতিয়া কৰিছিলোঁ সমৰদাহঁতৰ নতুন চেনেলটো ওলাওঁতে তাতে মোক লৈছিল এনেকৈ 2-3 ভিডিঅ' এনেকৈ কৰিছিলোঁ সিহঁতৰ লগত তাৰপিছত মই সিহঁতকে ক'লোঁ যে মই ফাৰ্ষ্ট ভিডিঅ' এটা বনাম ইউটিউবৰ নিজৰ তোমালোকে কৰা মোৰ লগত
এনেকে তাক ললো হরপাল দার লগত চিনাকি আছিল তাক রিমন এনেকে হট গিটার লগত করি সব মিলি জুলি আর সব মিলি পেলে ফার্স্ট ভিডিও আর এনেকে উলালো আমার উলার পিছত তেনেকে সাবধান ইন্ডিয়া উলাইছিল এটা সাবধান অসম বলে সেইটো ভিডিও মানে তেতিয়া গোল আর সেইটো এক রাতে ইউটিউবতো 10K গোল লগালগ ভাইরাল হইছে হ্যাঁ সেইটো সেইটো কইছে সেইটো লগালগ তারপর সেইটো যোয়ার পিছত আমি ইউটিউবত কনস্ট্যান্ট বনা স্টার্ট করলো রোজ বনাও কমেডি স্কেচ বনাও আর মূল লগত থাকে মানে মূল চ্যানেল পার্টনার বলিয়ে কম কুণাল বলে কুণাল জ্যোতি বর্মন সি এটা কেনেকা সি যদিও সি মানে কেনেকা স্ক্রিপ্টিভ সি হেৰি নকৰিব পাৰে বাট সি কেনেকা মোৰ মানে সাইড গিগ বুলি যে কয় মোৰ যদি কেতিয়াবা এনেকা হয় যে কুণাল মই আৰু পাৰা নাই তাৰপিছতে পাৰিবি কৰ মানে সি মোৰ আধা আধি মই যদি নাই আজি সি আছে অহিৰণ শৰ্মা চেনেলটোৰ নামে হয় বাট বিহাইণ্ডত সি সোমাই আছে কালিলৈ যদি মোৰ কিবা ভগৱানে নকৰক হওক আৰু গাইব হৈ যাওক তাৰ হাতত চেনেলটো থাকিব আৰু সি তাৰ দায়িত্ব আৰু চব মানে মোৰ বিহাইণ্ডত সি সদায় এনেকা মই এনেকৈ চলি আছোঁ এনেকৈ চলি আছা আৰু তুমি মানে কাক ফ'ল' কৰা ফলো হিসাবে এতিয়া ইউটিউবর যদি ক ভালকে ফলো ফলো হিসাবে মোর স্টার্ট করেছিল তো মই রোস্টেডি তারে আগতো মই আমার চ্যানেল আছিল লুনাটিক 12 বলি যোনটো এটা সার্চ মাইলেও কোনো না পায় হেতু চ্যানেল আছিল আমার তেতিয়া হেতু তেতিয়া 2017 মই বহুত হৰু তাতে আমি এনেকা কমেডি স্কেচ বনাইছিল স্টুডেন্ট ভার্সেস টিচার 17 তে হ্যাঁ 2017 তে ইউটিউব মানে ইন্ডিয়াত আছিল আ জিও জিওর হেতু তেতিয়া তেতিয়াও আমার ভিডিও তেতিয়া আমি ভিডিও বনাইছিল তো কিমান সাবস্ক্রাইব আছে 2000 মান আছিল তো বেছি নহল সেইটো তেতিয়া মানে তাতে মই সেইটো মোৰ নাছিল সেইটো আমাৰ যোনে এতিয়া মোৰ ভিডিঅ'জবোৰত ইউজুৱেলি কিছুমান মানে ডাঙৰ প্ৰজেক্টবোৰত মোৰ ডাইৰেক্ট কৰে প্ৰবাল আহমেদ বুলি তেওঁ আছিল তাৰে ফাউণ্ডাৰ তেওঁ মানে সেইবোৰ ভিডিঅ' চব বনোৱা চ' তেওঁ তেতিয়া মানে তেওঁৰ লগত কৰিছিলে দাদাৰ লগত চব কৰি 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 তাৰপিছত সেনেকৈ সেই চেনেলটোতো আমাৰ কেতিয়া পঢ়া শুনা কৰোঁ ক্লাছ 7-8 ইমান আইডিয়া নাই মোবাইল চোবাইলৰ এডিটিং চেডিটিঙৰ একো আইডিয়া নাথাকে তাৰ লগতে কৰোঁ সিও নিজে কাম কৰা মানুহে বাদ দিয়া যাই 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 পেলাই ইউটিউবটো এনেকৈ নচলিল আৰু নাটকতে মই মানে সেইটো টাইমত নাটক মানে মোৰ কাৰণে মেইন আছিল নাটক তুমি শিকিছিলা ক'ত শিকিছিলা নাটক মই প্ৰথম মই নাটক ৱৰ্কশ্বপ কৰিছিলোঁ তেতিয়া ক্লাছ 5 নেকি আছিলোঁ ফাইভত কৰিছিলোঁ অঞ্জন ভূঞা বুলি ছাৰৰ তাত এতিয়াও মই তেওঁৰ লগতে কৰোঁ অঞ্জন ভূঞাৰ লগত তেওঁৰ লগত কৰোঁতে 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 তাৰপিছত মানে ৱৰ্কশ্বপ কৰিলোঁ আমি প্ৰথম ৱৰ্কশ্বপত মানে কি আছিল সেইবাৰ মই প্ৰথমবাৰ নাটক কৰিছিলোঁ আৰু প্ৰথমবাৰে মই মেইন ৰোল পাইছিলোঁ তেতিয়া কিবা ৰজা কিবা এখন হৈছিল তেতিয়া সেইখন কৰোঁতে মানে সেইবোৰ না সেনেকৈ কৰিলোঁ ভাল লগা হ'ল তাৰপিছত ছাৰৰ ক্লাছ স্কুলত জইন কৰিলোঁ ছাৰ ড্ৰামা স্কুলত জইন এতিয়াও আছে তাতে কৰোঁতে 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 আমি কম্পিটিশ্যন কৰা হ'লোঁ কম্পিটিশ্যনবোৰত এটা দুটা কিবা পালোঁ ভাল লাগিল ভাল লাগিল আৰু নাটকটো কনষ্টেণ্ট থাকিল এতিয়াও আছে নাটক এতিয়াও কৰোঁ আৰু মানে চেনেলত তোমাৰ টীম মেনেজমেণ্টটো কেনেকুৱা টীম কোন কোন আছে মানে তোমাৰ টীম যদি মই মোৰ কওঁ কুণাল ফাৰ্ষ্ট অফ অল কুণাল টীম হিচাপে নধৰোঁ তাত সি আৰু মই এনেকুৱা হিচাপে ধৰোঁ কুণাল আৰু মই তাৰপিছত আমাৰ DOP বুলি বিকাশ মাধুকল্য বুলি আছে সি মোৰ সি আমাৰ ভিডিঅ' চব DOP চায় তাৰে আগতো মোৰ লগত আছিল সৌৰভ ভূঞা আৰু বিশাল বুলি ইহঁত দুটা মোৰ লগত আগতে আছিল কিন্তু ইহঁত দুটাৰ কিবা কিবি কামৰ কাৰণে সৌৰভটো এতিয়া বেংগালোৰত আছে আৰু বিশালে এতিয়া পঢ়ি আছে সি একচুৱেলি ছায়েন্সৰ ষ্টুডেণ্ট নহয় সেইকাৰণে তাক এৰি দিছে আৰু সি আহি আছে আৰু ইফালে এতিয়া বিকাশে মানে ফুল টাইম মোৰ মানে কৰে আৰু মোৰ ভিডিঅ' চব সি মোৰ লগতে পঢ়ি আছে একেলগে কেচি ৰাছত সিও ফাৰ্ষ্ট চেমে চ' আমি দুটা একেলগে কৰি আছোঁ আৰু সি মোৰ লগত আৰু আমাৰ ডাইৰেকশ্যনৰ ক্ষেত্ৰত চাই প্ৰবাল দাই সি চব গোটেইখিনি চাই এইবোৰ মানে ডাইৰেকশ্যন এভৰি ভিডিঅ' নহয় যোনকেইটাত সি পাৰে কাৰণ তাৰ নিজৰ জবৰ কাম কৰি আছে চ' সি যোনকেইটা ভিডিঅ' ডাঙৰ যোনবোৰ মানে অকলে কিছুমান প্ৰজেক্ট মই হেণ্ডেল কৰিব নোৱাৰোঁ ফৰ এক্সাম্পল এতিয়া এটা হৰৰ প্ৰজেক্ট এটা বনাইছিলোঁ সেইটো মানে আউট অফ মানে মোৰ জনৰাটোৰ পৰা ৰাগিনী আছিল অঁ সেই ভিডিঅ'টোত মানে সেই ভিডিঅ'টোৰ তেওঁ গোটেইটো অভাৰঅল তেওঁৰ ডাইৰেকশ্যন আছিল তাতে স্ক্ৰিপ্ট স্ক্ৰীণ প্লেট মই আছিলোঁ আৰু তেওঁৰে লগ এজন আছিল ৰাছেল বুলি আমিকেইটা মিলি পেলাই স্ক্ৰীণ প্লেটৰ কাম কৰিছিলোঁ আৰু সেইখন ভিডিঅ' মানে তেওঁৰ হেৰি আছিল পূৰা তেওঁৰ ওপৰত তেওঁ নিজে কৰা আৰু আমাৰ বাকী টীম হিচাপে গ'লে এইকেইটাই বাকী এডিটিং চেডিটিং মই চব নিজে কৰোঁ আৰু খালী পষ্ট প্ৰডাকশ্যনৰ কামত সদায় এজন মানুহ যোনে মোৰ ইউটিউব খোলাৰ পৰা আছে কুণ্ডন বুলি কুণ্ডন দা কুণ্ডন বৰুৱা বুলি সি মানে এভৰি এতিয়া এডিটিং মানে নৰ্মেল এডিটিংটো নহয় সদায় যে ইণ্ট্ৰ এটা ওলায় ভিডিঅ'ৰ আগত থাম্বনেইলখন বা এণ্ডিঙৰ যোনটো পষ্ট ক্ৰেডিট হয় বা ষ্টাৰ্টিঙৰ কিবা কিবি যে ডিছক্লেইমাৰ হওক বা কিছুমান ইফেক্টছ ভিডিঅ'ত VFX টাইপৰ যে সেইবোৰ চব সি কৰে আজিও মানে এভৰি ভিডিঅ'ত সৰুতকৈ সৰু ভিডিঅ' এটা 1 মিনিটৰ ভিডিঅ' এটা বনালেও সি আছে এইবোৰ চব আৰু তুমি যে ৰোজ কৰিছা ফাৰ্ষ্ট মানে দেখিছোঁ নহয় প্ৰথমতেতো ৰোজ ভিডিঅ' দিছিলা গালিবিলাক যে মানে পাৰা সেই বস্তুটো ঘৰত একো নকৰে গালি কথাটো প্ৰথমত যেতিয়া মই মানে ফাৰ্ষ্ট বহুত কেচ হৈছিল ফাৰ্ষ্ট মই যেতিয়া বনাইছিলোঁ এতিয়া প্ৰথম কথা গালিটো কোনো মাক বাপেক বাৰু নিদিয়ে আৰু এতিয়া মই ভাবোঁ এইটো মোৰ মতেও হয় আৰু এইটো আচলতো হয় যেতিয়া স্ক্ৰিপ্ট এখনে ডিমাণ্ড কৰিব সেইটোৰ গালি আৰু ৰিয়েল লাইফত মানুহ এটাই গালি দিয়াৰ পাছত বহুত পাৰ্থক্য স্ক্ৰিপ্টত মই এতিয়া
কেলা বুলিয়ে নকলো ফর এক্সাম্পল মই কৈছো সেই গালিটো ইডিয়া যদি মই বেলেগ মানুহ এজন আগত কওঁ সেইটোক স্ক্রিপ্টৰ হেৰি বুলি নকয় সেইটো অভদ্ৰামী বুলি কওঁ তো সেই দুটাৰ মাজত মই পার্থক্য এটা ভাবি পেলাই মই বনাইছিলোঁ কিন্তু প্ৰথমত যিমানে নহওক যা সকলোৰে মাক বাপেকে ক'ব মানে প্ৰথম মই মাহঁতক দেখুৱা নাই এইবোৰ ভিডিঅ' তাৰপিছত এদিন কোনোবাই মোৰ মা দেউতাক শ্বেয়াৰ কৰি দিছে এটা ভিডিঅ' এটা দেউতাক শ্বেয়াৰ কৰোঁতে দেউতাই ঘৰ আহিছে দেউতাৰ মানে মোৰ দেউতা বেয়া কুল হয় আৰু এইবোৰ ক্ষেত্ৰত মই দেউতাহঁতৰ পৰাই মানে এইবোৰ অলপ আইডিয়া পাওঁ দেউতাই মানে মোৰ আগতে মানে বেয়া চিল আৰু চব কয় আৰু তাৰপিছত মানে মোক আহি পেলাই ক'লে যে কি এইবোৰ মই চালোঁ তাৰপিছত উঠিব মোৰে ভিডিঅ' চাই কেনেকৈ পালা তাৰপিছত তোৰ ইনষ্টাগ্ৰামতে দেউতা তোৰ ইনষ্টাগ্ৰাম নাই তোমাক কোনে দিলে তাৰপিছত মোৰ অফিচৰ লগৰ এটাই দিছে তাৰ পুতেকে চাইছে তেতিয়া মই গালি গৈছে আৰু তাতে মানে গালিও মানে সেইটো টাইমত নাজানো ন মই যি কোনো গালি দি দিওঁ মানে নৰ্মেল বেছেইটো নহয়েই মানে বেলেগ লেভেলৰ গালিকেইটা আৰু অসমীয়াই নহয় গালিকেইটা সেইকেইটা গালি দি দিওঁ সেইকেইটা গালি দিওঁতে দিওঁতে দেউতাই ক'লে এইবোৰটোতো গালিয়ে নহয় আমাৰ ইয়াৰেই গালি নহয় এইকেইটা বাহিৰৰ গালি তাই কিয় দিয়া তাৰপিছত মই বোলে নাই এইটো মানে লাগে ভিডিঅ'ত লাগে তাৰপিছত এনেকৈ কৈ ভিডিঅ'ত লগাবলৈ নহয় কোনোবাই আকৌ সেইদিনাই ছেম ৰাতিটোতে মোৰ সেই ভিডিঅ'টো মোৰ যোনজন ড্ৰামাৰ ছাৰ এই ছাৰক কোনোবাই দি দিছে তাৰপিছত ছাৰে মোক নেক্সট মৰ্ণিঙে ৰাতিপুৱা ফোন কৰি মই অঁ তেওঁ মোক গৈ আছোঁ বুলি কৈ ঘৰ আহি ওলাইছে ঘৰ আহি পেলাই মোক থিয় কৰাই পেলাই আৰু নিয়াৰলি ডেৰ ঘণ্টামান শুনাইছে আৰু তেওঁ মোক খালি শুনাইছে আৰু তেওঁ মই মানে শুনি আছোঁ আৰু মই ছাৰক ক'লোঁ যে ছাৰ এনেকুৱা নহয় মই ভিডিঅ' বুলি তাৰপিছত নাই এইটো ভিডিঅ' হিচাপে নহয় তই মোৰ লগত কাম কৰাই বাদ দে যদি তই এনেকুৱা কৰ এইবোৰ এইবোৰ নাই এইবোৰ মই ছাপৰ্ট নকৰোঁ কেতিয়াও কৈছোঁ মই হ'ব ছাৰ ঠিক আছে তাৰপিছত মই দুখীয়ালৈকে কি কৰিছোঁ মই ভাবিলোঁ কি মই লগকেইটাক ক'লোঁ যে চবকে ক'লোঁ আৰু যে ঐ এনেকুৱা তেনেকুৱা ছাৰে ছাৰহঁতে খুঁজিছে আৰু যে এ বনাই থাক যাব সেইটো হয় মই সি কৈছে কি আজি যদি ৰৈ যাওঁ মই হয়ো সেইটো কথা যদি মই আজি আজি মই মোৰ সেইখিনি ভুল আছিল বহুত ক্ষেত্ৰত মই কিবা কিবি ক'ব নালাগিছিল আজিও মই জানো কিন্তু মই সেইখিনি ভুল শিকি শিকি পেলাই আজিৰ পৰ্যায়টোলৈ আহিছোঁ বুলি ভাবোঁ কাৰণ আমি চবেই ভুলটোৰ পৰাই শিকোঁ ন আজি মই যোনখিনি ভিডিঅ'ত গালি দিওঁ বা যিখিনি ভিডিঅ'ত যেনেকুৱা টাইপত বনাওঁ মই যোৱা দুবছৰ আগত সেইটো মোৰ মাইণ্ডছেটেই নাছিল চ' যদি মই সেইটো বাদ দি দিলোঁ হয় মোৰ আজি মাইণ্ডছেটটোলৈ মানে আহিলোঁ হয় মই কণ্টিনিউ কৰিলোঁ মই ইগনোৰ কৰিলোঁ আৰু ছাৰে মোক কয় যে মই তথাপিও নাচাওঁ তোৰ ভিডিঅ' ছাৰে নাচাইছিলোঁ যেতিয়া মই এদিন মই এটা ভাইনছ এটা বনাইছিলোঁ এই কিবা মাজত হেৰি কেছ হৈছিল কি এই চাইনিজ চাইনিজ এই ৰেচিজিমৰ কেছ হওঁতে আমাৰ ইয়াত অসমৰ মানে এই অৰুণাচলৰ কিবা হৈছিল তেতিয়া মই ভাইনছ এটা বনাইছিলোঁ মই ইউজুৱেলি ভাইনছ নহয় এণ্ড সেই ভাইনছটোত ন সেইটো ভাইনছ বহুত গৈছিল সেইটো ইনষ্টাগ্ৰামত আই গেছ মোৰ টাৰ্ণিং পইণ্ট টাইপ আছিল সেইটো ভাইনছ বেয়া গৈছিল তেতিয়া গম পালোঁ যে চবে 35,000 মান হৈ গৈছিল ইনষ্টাগ্ৰামত যোনটো ইউজুৱেলি আই জি টিভি ভিডিঅ'ত বহুত হয় আই জি টিভি ভিডিঅ'ৰ ইনষ্টাগ্ৰামৰ ৰিচটো বহুত মানে অলপ বেলেগ টাইপ হয় তাৰপিছত সেইটো মানে তেতিয়া মোৰ কাৰণে বহুত আৰু মই তাৰপিছত ভাবিলোঁ যে চবে ক'লে এক্টিংটোত মাথা মাৰা এক্টিংটো ভাল আৰু ইউটিউবততো মোক মানে অনলাইনততো এক্টিং মোৰ কোনো দেখাই নাই তাৰপিছত মই ভাবিলোঁ যে অঁ সেইটোতো হয় তাৰপিছত ছাৰহঁতেও সেইবাৰ চালে তাৰপিছত মোক চবে ক'লে আৰু যে কৰ কণ্টিনিউ এইবাৰ এইবাৰ কৰ এনেকৈ তাৰপিছত এইবাৰ গোটেই এটা জোচ এটা পালোঁ আৰু তাৰপিছত সেইবাৰ মই প্লেন কৰিলোঁ যে এখন স্কেটছ ভিডিঅ' বনাম আৰু তেতিয়াৰ পৰা মই ভাবিলোঁ কি বনাওঁ কি বনাওঁ কাৰণ আমাৰ অসমত বহুত স্কেটছ আছে কমেডি আৰু তেতিয়াতো মানে কেনেকুৱা সমৰদাহঁতৰ এনিয়েল অফ জিত্ৰী ওলাইছিল আৰু হেভি বাজেটটো আছিলে আমাৰ ইয়াতে চবেই মানে মানে মই ভাবিলোঁ যে ইহঁত গীতাৰ দৰে মোৰ হ'ব নালাগে মোৰ কিবা এটা নিজৰ যাতে অহিৰণ শৰ্মা এছেঞ্চ এটা যাতে ওলাই তাত যে এইখিনি খালি অহিৰণৰ মাইণ্ডতে আহে এইকেইটা মাইণ্ডটো সিহঁতৰ নহয় যদিও মোৰ ভিডিঅ'ত টুইষ্ট থাকিব যদিও মোৰ ভিডিঅ'ত মানে কিবা এটা এনেকুৱা বস্তু থাকিব লাগিব মোৰ ভিডিঅ'ত যাতে সেইটো মইহে খালি কৰোঁ এতিয়া যদি এতিয়া ফৰ এক্সাম্পল কপিটোৱে কেৰিমিনাটি হয় বহুত ডাঙৰ কিন্তু কেৰিমিনাটিক চবেইতো অসমত কপি কৰিব নোৱাৰে কেৰিমিনাটিৰ সেই ষ্টাইলটো খালি মোৰ দ্বাৰাই ওলায় চ' মই কি কৰা কৰিলোঁ সেই গালি সেই কেৰিমিনাটিৰ ৰাইড বা কিবা এটা এনেকুৱা বস্তু যোনটো বেলেগৰ নাই সেই ভিডিঅ'টো মোৰ তাত ঢালা কৰিলোঁ আৰু তুমি এই ৰোষ্টটো যে কৰিছিলা কেৰিমিনাটিক তুমি কপি কৰি পেলাই কৰিছা চ' তুমি মানে কথাখিনি যেনেকৈ কোৱা ইমান স্পীডত কেনেকৈ কোৱা আৰু মানে এনাৰ্জি কেনেকৈ হয় ইমান আহে ইমান ভাগৰ নালাগে নে কৈ কৈ ইমান স্পীড পৰা গৈ যোৱা ন পূৰা এতিয়া কেৰিমিনাটি কপিটোৱে মই সেইটো সেইটো দিয়ে কওঁ মানে এতিয়া কেৰিমিনাটিৰ কপিৰ কথাটোৱে এতিয়া সেইটো একজেক্টলি কপি নহয় বস্তুটো মানে কেনেকুৱা মই এতিয়া যেতিয়া বনাওঁ মই কি কৰোঁ মানে মই আগতে কেৰিমিনাটিকটো বহুত আগৰ পৰা মই চোৱা মানে মই নিজে যদি সঁচাকৈ কওঁ মই কেৰিমিনাটিক 256 ছাবস্ক্ৰাইবাৰত তাক ছাবস্ক্ৰাইব কৰোঁ বহুত কমৰ পৰা চোৱা আৰু তাৰে পৰা আজি 34 মিলিয়ন এইটো মানে বহুত ডাঙৰ এটা মই মানে তাক মই পূৰা একদম বৰবাদৰ পৰা মই আনকি এণ্ড মোমেণ্টটো কেৰিমিনাটিৰ দেখিছোঁ যেতিয়া তাৰ চেনেল ডিলিট হ'ব ওলাইছিল 10,000 ছাবস্ক্ৰাইবাৰত তাৰ চেনেলে ডিলিট হ'ব ওলাইছিল সেনেকুৱা মোমেণ্টত মই কেৰিমিনাটিক চোৱা চ' সেইটো মোমেণ্টৰ পৰা মই আজিলৈ চ' মই ৰোষ্টৰ যোনটো গ্ৰাফ হয় ৰিয়েল যোনটো ৰোষ্টিং হয় সেইটো মই গ্ৰাফটো পূৰা বুজি আহিছোঁ আজিলৈকে যে কেনেকৈ ৰোষ্টিং কৰে বা কি হয় ৰোষ্টিং একচুৱেলি
ৰোষ্টিংত মানুহে বেয়া পাব, ডেট ইজ নৰ্মেল, সেইটো হয়েই। বাট কিন্তু ৰোষ্টিংটো কি ৱেত যায়, মই সেই বস্তুটো পুৰা মানে কেৰিমিনাটিক দেখি দেখি ফ'ল' কৰি আহিছোঁ। চ' এই বস্তুটো মই ভাবি পেলাই বনালোঁ, কিন্তু এইটো কেনেকৈ হ'ল গম নাপাওঁ। এতিয়া কথা আশাৰ ক'লে মোৰ তাৰ দৰে হৈ যায়, কাৰণ এইবোৰ হৈছিল কাৰণ তাৰ কেৰেক্টাৰ্ছ কিছুমান আছিল, যেনেকৈ তাও, তাওৰ মাতটো মই ওলাব আগতে বহুত চেষ্টা কৰিছিলোঁ। ফৰ এক্সাম্পল, এনেকৈ তাওৰ মাতটো ওলাই দিয়ে ন, এই ভাইবটো যে তাৰ, যে মই এইবোৰ আগতে বহুত ট্ৰাই কৰিছিলোঁ। তাৰপিছত মই নিজৰ তাৱৰ এটা অসমীয়া ভাৰ্জন ওলালোঁ এদিন, আৰে বেটা আহিবা বাবা, বেটা তুমি এইফালে কেলৈ গৈছা, বেটা তুমি বকলৈ নেকি বাবা, বাবা এইবোৰ নকৰিবা বাবা, মইতো এইফালে গৈ আছিলোঁ বাবা, মই সেনেকুৱা সেইবোৰ মানে বস্তু এনেকৈ ওলোৱা কৰিলোঁ। এই ওলাই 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 মানে কেৰিমিনাটিক ফ'ল' কৰা টাইপে হৈ গ'ল আৰু। বাট একে নহয়, অফক'ৰ্ছ সি যি বনাব মই সেইটো নবনাওঁ, স্ক্ৰিপ্টটো মোৰ বেলেগ হয়, মোৰ হয়, বাট সেই এচেঞ্চ এটা পায় আৰু মানুহে কেৰিমিনাটিক। কিন্তু এতিয়া ৰিয়েলাইজ কৰিছো যে মই চালা পোৱালি হয়, ইয়াতে গালিও মই দিব পৰা নাই, মোৰ যদি মুখেদি গালি এটা ওলাব মন গৈ আছে কিন্তু মই ক'বও পৰা নাই কি কৰোঁ, ইয়াতে বহুত ডাঙৰ ডাঙৰ মানুহ আহে, সিহঁতেতো কৰিবই লাগিব। সেইকাৰণে মই ভাবিছোঁ কি, ইয়াতে নৰ্মেলি কম কথা, এতিয়া ইয়াতে আমি কফি খাই আছোঁ ধুনীয়াকৈ, ইয়াতে আধা ফিল্টাৰ কফি এটা দি দিছে, য'ত ফুলটো নহ'লে আধা আছিল কফি কাপ, মই ধুনীয়াকৈ সেই কাপ কফি খাই পেলাই, দাদাই পিছফালে কেমেৰা পিছফালে হাঁহি পেলাই চাই আছে মোক, কিন্তু মই কফি কাপ ধুনীয়াকৈ এক চিপ মাৰি পেলাই চৰি দেই পেলাই দিলোঁ, চাফাটো কৰি ল'বা, বেয়া নাপাবা। মানে মই তেতিয়া ভাবো কি, মোৰ পাঞ্চটো নহালৈকে মই ক'ব লাগিব, কিন্তু এতিয়া মোৰ অভ্যাস হৈ গৈছে। আৰু ফাৰ্ষ্ট যেতিয়া তুমি ভিডিঅ' কৰিছিলা, বেয়া বেয়া মানে ৱৰ্ড গালি দিয়া ন, কনফিডেন্সটো কেনেকে আহিছিলে? গালি এতিয়া কেনেকুৱা এটা বস্তু, চবৰে মুখেদি ওলায় ওলায়, এনেকুৱা এজন পৃথিৱীত মানুহ নাই যাৰ মুখেদি গালি ওলাই নাই পোৱা। সেইটো লাগিলে আমাৰ মায়ে নহওক, আমাৰ আইতাই নহওক, চবৰে এনেকুৱা এটা জীৱনত মোমেণ্ট ওলাব গালি ওলোৱা। আৰু ৰোষ্টটো কি হয়, ফ্ৰাষ্ট্ৰেশ্যন ওলায় ৰোষ্টত। চ' মানুহ এজনে খঙতটো নকয়, সি তোক চৰ মাৰি দিম দেই, নাপায় এনেকৈতো কেতিয়াও নকয়, চবেই এনেকৈ ক'ব, আকচৰত গাল ফালি দিম তোক। চ' সেই ভাইবটোৱে ওলাব ন। এতিয়া কিছুমান মানুহ থাকিব যোন বহুত ভাল, গালি নোলাব পাৰে, বাট এতিয়া মই এনেকুৱা এটা ৱেট কৰিম যোনটো ৰস পাব লাগিব মানুহে, হয় সেইটোত গালি নিদিলেও হৈ যায়, বাট মোৰ নিজৰ কিবা এটা বেলেগ এটা থাকিব লাগিব। এতিয়া সেইটো সেইটোও নহয় যে তোৰ গালি থাকিলে তই বেলেগ, গালি চবেই দিব পাৰে, বাট চবেইতো নিদিয়ে, কথাটো সেইটোৱে হ'ল। আৰু সেই গালিটো দিয়াৰো এটা নিয়ম আছে, তুমি মানুহ এজনক ডাইৰেক্ট কুকুৰ বুলি কোৱাটো আৰু গোটেই চাৰাউণ্ডিংটোক মিলাই পেলাই কুকুৰ বুলি কোৱাটো বহুত বেলেগ, তেতিয়া সেই মানুহজনৰ গাত নালাগে কুকুৰটো, ক'ব কি অৱস্থাটো এনেকুৱা তই কুকুৰ হৈ গ'লি, সেনেকুৱা টাইপ হয়। চ' গালিৰো নিয়ম থাকে, স্ক্ৰিপ্টৰ ওপৰত ডিপেণ্ড হৈ গালি হয়, কথা নাই বাৰ্তা নাই, যদি মানুহ এটাই ভিডিঅ' আৰম্ভ কৰিয়ে গালি দি থাকে সেইটো ভাল বুলি নকওঁ। চ' সেয়া, এতিয়া গালিৰ দুটা ভাগ হ'ল, মইতো আগতে কৈছোঁৱে চাগে যে স্ক্ৰিপ্টৰ মতে গালি দিয়াটো এটা গালিৰ নিয়ম, যদি অলাগতিয়ালকৈ মানুহ এটাৰ আগত সেইখিনিয়ে গালি কৈ থাকোঁ সেইটো অভদ্ৰামী কয়, আৰু সেইটোক মই কেতিয়াও ছাপোৰ্ট নকৰোঁ বা মই নিজেও নকওঁ কাৰো আগত। আৰু এটা অঁ, এই ৰোষ্টিঙৰ কথা সুধিব খুজিছোঁ, মানে ৰোষ্ট বস্তুটো কেনেকুৱা হ'ব লাগে, কাৰণ অসমত মানে তুমি যদি ৰোষ্টৰ ক্ষেত্ৰতো চাবলৈ যোৱা অকণমান বেলেগ হয়, বাহিৰতো বেলেগ হয় নে, সেই বস্তুটো কেনেকুৱা হ'ব লাগে কোৱাচোন। ৰিয়েল ৰোষ্টিং বুলি যদি কওঁ, আমাৰ অসম বুলি নহয় ইণ্ডিয়াতো ষ্টিল সেই পৰ্যায়টো আহি পোৱা নাই ইমান, বিকজ মই এতিয়া নহয় কোনো কাকো ক'বলৈ, কাৰণ মই ইমান ডাঙৰ কোনো হোৱা নাই, বাট মোৰ যিমানখিনি মই নলেজ বেলেগ বেলেগক চাইও গেইন কৰিছোঁ, মই নিজেও শিকি আছোঁ, আমি একজেক্ট ৰোষ্ট বুলি কাকো সেইটো গম নাই। ৰোষ্ট মানে কি হয়, এতিয়া বহুতে সুধে কি ৰোষ্টিং কৰা মানে বেলেগক খালি বেয়াকৈ কোৱা, ৰোষ্টিংটোক হয় একচুৱেলি ক্ৰিটিচিজম কৰা, মানুহক ক্ৰিটিচাইজ কৰা এটা ইনফৰ্মেল ৱেট, যোনটো আমি চবেই কৰোঁ। আমাৰ ঘৰৰ মা, আমাৰ মাহঁতে আমাক ডেইলি ৰাতিপুৱা ৰোষ্ট কৰে, সেইটো কোনো এনেকুৱা নাই যোনে নকৰে, সেইটো চাৰ্কাজম বা ঠাট্টা কৰি পেলাই কথাটো কয়, সেইটোকে ৰোষ্ট হয় বস্তুটো। বাট এতিয়া আমাৰ ইয়াতে ৰোষ্টটোক অলপ বেলেগ হিচাপে লোৱা হৈছে এনেও আগৰ পৰা, এতিয়া বহুত ক্ষেত্ৰত অসমতো বহুত ইম্প্ৰুভ হৈছে, যেনেকৈ এতিয়া মোৰ ভাল লগা মতে মই দুজনমান ৰোষ্টাৰে দেখিছোঁ এতিয়ালৈ, এজন আগতে আছিল যোনে এতিয়া ভিডিঅ' নবনায় ইণ্ডিয়ান বয় বুলি, আৰু এটা আছে মোৰ ভাল লাগে তাক পাৰ্চনেলি, টেঙা নিদিবা বুলি, তাক মোৰ ভাল লাগে ল'ৰাটোক, তাৰ ৰোষ্টখিনিত এটলিষ্ট মই ৰোষ্ট পাওঁ অলপ, আৰু মানে কিবা এটা লজিকত সি কয় কথাখিনি, বা লজিকো ডিপেণ্ড নকৰে, বাট তাৰ কথাখিনিৰ বিহাইণ্ডত ন এটা কথা থাকে যে সি কিবা এটা মিনিং এটা আছে তাত, এনেই অলাগতিয়ালকৈ সি গালি দি নিদিয়ে, মানুহ এটা বডি শ্বেমিং কৰি নিদিয়ে, ঐ ল'ৰা যে এনেকৈ তেনেকৈ চাই নাথাকিবি দেই, চৰিয়াই দি চিনি পোৱা নাই,
মায়ক বাপৰ গলাইছে এটা দিয়া পাৰি মানে হিল যাওঁ